সেইটো আমি সাহসেৰে ক'ব পাৰোঁ তেওঁৰ দেউতাক তৰুণ গগৈ তেওঁ পোন্ধৰ বছৰ মুখ্যমন্ত্ৰী আছিল কিন্তু তেওঁ আহোম বুলি ক'লে হাত হাত জাপ মাৰে হিমন্ত বিশ্ব শৰ্মা ইজ এ ডাইনেমিক পাৰ্চনেলিটি এগৰাকী আৰু মোৰ দেন ছেভেণ্টিন ইয়াৰ্চ মন্ত্ৰী হৈ থকা অভিজ্ঞতা গৌৰৱ গগৈ ইজ দি ৰাইট মেন ইজ এ ভেৰি ৰাইট মেন ইন এ ভেৰি ৰং পাৰ্টি এট প্ৰেজেণ্ট হিমন্ত বিশ্ব শৰ্মা ইজ এ ডাইনেমিক পাৰ্চনেলিটি এটা গৰাকী আৰু ম'ৰ দেন ছেভেণ্টিন ইয়েৰ্ছ মন্ত্ৰী হৈ থকা অভিজ্ঞতা কোনটো অফিচাৰে ক'ত কেনেকৈ লুকুৱাই ৰাখিব পাৰে সেই কথাটো তেওঁ জানে পইচাটো ক'ত কোনে কেনেকৈ খায় সেইটো তেওঁ জানে ঠিক আছে আৰু তেওঁৰ চাইক'লজিকেল ট্ৰিটমেণ্টটো খুব ভালকৈ জানে এডমিনিষ্ট্ৰেটৰ হিচাপে সেইকাৰণে আহিয়ে ড্ৰাগ পেডলাৰ কিমান চট কৰাইছে এনেকুৱা এটা ধাৰণা তেওঁ দি কাম আগবাঢ়িছে কাম বহুত বেছি সোনকালে হৈ গৈছে অকল গুৱাহাটীলৈ আপুনি কিমান দিন হোৱাৰ পিছত কিমান দিন যোৱা নাই নাজানো তাত চাৰি মাহত এখন হেৰি অভাৰব্ৰীজ ওলাই যায় পাঁচ মাহত এখন অভাৰব্ৰীজ ওলাই যায় গতিকে আপুনি যদি পোনপটীয়াকৈ সদায় ছেটিছফাই হয়নে মই ক'ম যে ট'টেল ছেটিছফাই নহয় কিন্তু তেওঁৰ যিটো কাম কৰাৰ আগ্ৰহ সেই আগ্ৰহটোক আমি সন্মান কৰোঁ এতিয়া এই সময়ছোৱাত আমি দেখিছোঁ যে এই কথাবোৰ গভমেণ্টে এটা লেভেলত আনিবলৈ যত্ন কৰিছিল প্ৰেজেণ্ট যিখন গভমেণ্ট অসমত চলিছে ঠিক ষোল্ল চনৰ পৰা এই ষোল্ল চনৰ পৰা এটা এটেম্প চলিছিল বাকী জনগোষ্ঠীৰ লগতে যাতে ৰাগ মৰাণ বঁটা উলিয়াইছে মৰাণ মটকক অট'নমাছ কাউঞ্চিল দিছে সোণোৱাল কছাৰীক অট'নমাছ কাউন্সিল দিছে অলপ ডেভলপ হওক এনেকুৱা ধৰণৰ ভাবি আহোমসকলক এই ক্ষেত্ৰতো বিশেষ ধৰণে বিশেষ একো দিয়া নাই তথাপিও লাচিতক সৰ্বভাৰতীয় পৰ্যায়ত নিবলৈ যত্ন কৰিছে লাচিতৰ যিখন ওপৰত যিখন অট' বায়োগ্ৰাফী লিখিছে সেই বায়োগ্ৰাফীখন বাইছটা ভাষালৈ অনুবাদ কৰিছে ঠিক তেনেকৈ আৰু অন্যান্য বিষয় বিষয়তো তেওঁলোকে মনোযোগ দিছে আমি দেখিলোঁ কেশৱ মহন্ত যেতিয়া আৰ্কিঅলজিকেল আৰ্কিঅলজিৰ মিনিষ্টাৰ আছিলে তেওঁ প্ৰথম পঁচিছ কোটি টকা দিছিলে ৱৰ্ল্ড হেৰিটেজ কাম কৰিবৰ কাৰণে তাৰ আগতে থকা গভমেণ্টে কিন্তু দিয়া নাছিল ঠিক তেনেকৈ আলাবৈ ৱাৰ মেম'ৰিয়েল হ'ব লাগে এই ক্ষেত্ৰতো কেশৱ মহন্তই বহুত আগভাগ লৈছিল তাৰপিছত স সৰ্বানন্দ সোণোৱাল গভমেণ্ট জিকিলে আকৌ কিন্তু সৰ্বানন্দ সোণোৱালক মুখ্যমন্ত্ৰী নিদি বেলেগ এজনে মুখ্যমন্ত্ৰী দিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ যিখিনি কাম কৰি আছে তাত কিন্তু বহু পৰিমাণে আহোমৰ ভাল হোৱা কথাটো আমি দেখিছোঁ যেনে ৱৰ্ল্ড হেৰিটেজক একমাত্ৰ ভাৰতবৰ্ষৰ যোৱা একমাত্ৰ খেৰী হিচাপে প্ৰস্তাৱ হিচাপে নিবলৈ তেওঁ যত্ন কৰিছিল আৰু ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে সেইটো মানি লৈ বেনাৰছক বাদ দি শিৱসাগৰৰ ৱৰ্ল্ড হেৰিটেজৰ কাৰণে চৰাইদেউ পঠাইছে তেওঁ নিজৰ ইনিচিয়েটিভত লাচিত বৰফুকনৰ মূৰ্তি কৰিছে মূৰ্তিটো বিবাদ হৈছে বেলেগ কথা ধুতি পিন্ধোৱাৰ কাৰণে কিন্তু তেওঁ ক'ব খুজিছে যে এইটো আমি তেওঁলোকৰ এক্সপাৰ্টেই দিছিলোঁ এক্সপাৰ্ট হয়তো যিটো সিদ্ধান্ত দিব লাগিছিল দিওঁতে ভুল হৈছে সেইটো বেলেগ কথা কিন্তু তেওঁ সেইটো কৰিছে হাণ্ড্ৰেড ফিফটি ক'ৰ্ছৰ ঠিক তেনেকৈ আলাবৈত তেওঁ প্ৰায় হাণ্ড্ৰেড ফৰ্টি ক'ৰ্ছৰ ৱাৰ মেম'ৰিয়েলৰ কাৰণে ইতিমধ্যে দিছে ৰংঘৰৰ পিছফালৰ গোটেই পথাৰখন ৰূপহী পথাৰ আছিল এই পথাৰখনত এদিন সৰ্গদেউসকলে খেল চাইছিল সেই পথাৰখনৰ সম্পূৰ্ণৰূপে দখল কৰি কোনো অ' এন ডি চি হওক অন্য হওক মানুহে দখল কৰি দহ ফুট পৰ্যন্ত মাটি নাইকিয়া কৰি দিলে ৰংখন আমি এই উজনি অসম সুৰক্ষা পৰিষদৰ তৰফৰ পৰাই তাৰো আগতে অন্যান্য বহুতবাৰ আমি আলোচনা কৰিছোঁ নৰায়ণ কোঁৱৰম বুলি যিজন হেৰি আছিল ডি চি তেওঁৰ লগতো কাজিয়াই হৈছিল কৈছিল যে আপুনি আহু মানুহৰ চেণ্টিমেণ্টটো একেবাৰে ইগন'ৰ কৰি নিদিব যিহেতু গোটেই পথাৰখনৰ ঠাইত আজি দহ ফুট নথকাটো ডাঙৰ কথা আমাক বেক চাইডে মিনিমাম এশ বিঘা মাটি লাগে সেইটো ইমপ্লি ইমপ্লিমেণ্ট নহ'ল সৰ্বানন্দৰ দিনত কিন্তু সীমান্তৰ দিনত হ'ল তিৰাশী বিঘা মাটি দিয়া হ'ল আৰু হাণ্ড্ৰেড ফৰ্টি নাইন ক্ৰ'চৰে এটা প্ৰজেক্টটো দিছে ফ্লেছ হয় ভাৰতবৰ্ষৰ স্বাধীনতাৰ তেতিয়াহ'লে অসমৰ ফ্লেছ হাইচিংটো তলাতলৰ প্ৰাংগণত হ'ব লাগে সেই কথাটো হ'ল আমাৰ দাবী এই দাবীবোৰ বৰ্তমান চৰকাৰে কৰিব পাৰিম বা কৰিম এনেকুৱা ধৰণৰ এটা আশ্বাস আমাক দিছে এই সময়তে এই নিৰ্বাচনটো আহিছে তো এই নিৰ্বাচনটোত আহোম সাগৰসকলে গৌৰৱৰ পক্ষত সৰহভাগে থিয় দিছে আমি কথাটো বৰ ভাল পাইছোঁ যিহেতু বহুদিনৰ মূৰত এটা চোকা ল'ৰা বুলি তেওঁ এষ্টাব্লিছ কৰিবলৈ যত্ন কৰিছে আহিছে কিন্তু গৌৰৱ গগৈৰ মনটো আহোম হৈছেনে নাই সেই কথাটো কিন্তু বিচাৰ কৰা বৰ প্ৰয়োজন আছে সেয়ে ক'লোঁ শুনক সেইটো আমি সাহসেৰে ক'ব পাৰোঁ তেওঁৰ দেউতাক তৰুণ গগৈ তেওঁ পোন্ধৰ বছৰ মুখ্যমন্ত্ৰী আছে কিন্তু তেওঁ আহোম বুলি ক'লে হাত হাত জাপ মাৰে এই আহোমৰ কথা নকওঁ অকল আহোমৰ কথা নকওঁ মই আহোমৰ মন্ত্ৰী নহয় আজি গৌৰৱ গগৈ যদি তপন গগৈ তৰুণ গগৈ দেউতাকৰ সেই কথাটোকে কৈ দিয়ে যিটো উচ্চেৰে আহোম মানুহবোৰ গুচিছে তেওঁৰ ফেভাৰ ফেভাৰত সেইটো পানী পানী হৈ গুচি যাব গতিকে গৌৰৱ গগৈক যিসকল মানুহে তেওঁক লগত আছে তেওঁলোকক স্পষ্টভাৱে এটা কথা তেওঁক সোধা ভাল যে তুমি আহোমৰ কথা ক'বলৈ বেয়া পাবা নেকি যদি বেয়া পোৱা তেতিয়াহ'লে এইটো কৈছে তেওঁ ছয় জনগোষ্ঠীৰ কথাটো প্ৰথমে মাতিম বুলি কৈছে লুৰিনেও কৈছে ছয় জনগোষ্ঠীৰ প্ৰথমে মাতিম ছয় জনগোষ্ঠীয়ে মতাৰ ক্ষেত্ৰত গৌৰৱ গগৈটো পাৰ্লিয়ামেণ্টত আছিলেই লুৰিণহে নাছিল গতিকে সেই সময়ত তেওঁ কথাটো মনোযোগ দিয়া নাছিল নিশ্চয় তেওঁ কৈছে যে যন্ত্ৰ মন্ত্ৰত যেতিয়া তাইৰ ছাত্ৰ সন্থাকে আদি কৰি এই এইসকলে গৈ তেওঁ ধাৰণা দিছিল তেতিয়া মই তেওঁলোকৰ লগত বহিছোঁ তেওঁলোকৰ লগত বহাটো ইম্পৰ্টেণ্ট নহয় তেওঁৰ মনটো প্ৰথমতে আহোম হ'ব লাগিব আহোম কৰি তেওঁ ভাৰতবৰ্ষত ৰাজনীতি কৰিব নালাগে কিন্তু আহোমৰ কথা ক'বলৈ তেওঁ ভয় কৰিব নালাগিব এই ক্ষেত্ৰত আমি আহ্বান জনাম গৌৰৱ গগৈৰ প্ৰতি ইতিমধ্যে বহুতেই কৈছে মেলিছে আৰু তেওঁ কৈছে যে মই আহোমৰ কথা ক'ম যদি কয় ভাল কথা কিন্তু সিদ্ধান্তটো লওঁতে দুটা কথা জনসাধাৰণে খুব বেছি ভালকৈ ধৰিব লাগিব হুইল ফ্ৰম দি গভমেণ্ট ইন দেলহী এতিয়া ইণ্ডিয়া মৰ্চা হোৱা আমি দেখিছোঁ কিন্তু এইটো ৱেষ্ট বেংগলত নহ'ল বাকী ঠাইত যেনেধৰণে হৈছে যেনেদৰে হ'ব লাগিছিল সিমানদৰে হৈছে বুলি আমি ভবা নাই গতিকে ইণ্ডিয়া মৰ্চাই এইবাৰেই যে বহুত ভাল কিবা এটা কৰিব পাৰিব গভৰ্ণমেণ্ট কৰিবগৈ পাৰিব সেই কথাটো আমি ভবা নাই যদি সেইটোৱে হয় তেতিয়াহ'লে অপজিশ্যনত মানুহ এজন যদি বহে একেটাই হ'ব য়েছ হেমবৰুৱা আছিল বহুতে কৈছে ন হেমবৰুৱা আছিল হেমবৰুৱাই অকলে ফাইট দি ব্ৰিজখন আনি দিছে গৌৰৱ গগৈয়ো ফাইট কৰোঁ ফাইট নকৰোঁ সেই কথাটো কোৱা নাই কিন্তু গৌৰৱ গগৈৰ যদি আমি এনেকৈ ক'ব খোজোঁ কথাটো গৌৰৱ গগৈ ইজ দি ৰাইট মেন ইজ এ ভেৰি ৰাইট মেন ইন এ ভেৰি ৰং পাৰ্টি এট প্ৰেজেণ্ট এজন বহুত ভাল মানুহ এটা ৰং পাৰ্টিত এতিয়া তেওঁ থাকিব লগা হৈছে হয়তো ভৱিষ্যতে এইটোৱে ৰাইট পাৰ্টি হৈ গুচি যাব পাৰে কিন্তু তেতিয়া আকৌ আমাৰ অসমত ইতিমধ্যে ছেভেণ্টি ফাইভ ইয়াৰ্ছ যিটো হৈ আছে এইবোৰ হৈ থাক যদি একেদৰে হৈ থাকে কোনোবাই ৰিলিজিয়াছ মাইনৰিটি আনিব কোনোবাই লিংগুৱেষ্টিক মাইনৰিটি আনিব কোনোবাই বেলেগ ভাষা কোৱা মানুহ আনিব আমাৰ ইয়াত ষ্টিল নাও বৰাকত এতিয়ালৈকে অসমীয়াত ঠিক কৰিব পৰা নাই গতিকে এই কথাবোৰ বহু পৰিমাণে ভা একেবাৰে অনুভূতি নোহোৱাকৈ ভাবিব লাগিব আৰু কৰিব লাগিব সেইকাৰণে আমাৰ যিবোৰ দাবী দাৱা আছে এই দাবী দাৱাবোৰ আপোনালোকৰ হাতলৈ আমি দিম